যোৱাকালি সন্ধিয়া প্ৰায় 7:30 বজাত আমি আহি চৌৰা বা চেৰাপুঞ্জীৰ থাংকাৰজাম গাঁৱত আহি উপস্থিত হ'লোহি আৰু ৰাতিটো আমি ইয়াতে কটালোঁ। কিন্তু আমি যিটো গেষ্ট হাউচত আছোঁ, এলভিনা গেষ্ট হাউচ, সেইটো চেৰাপুঞ্জীৰ একেবাৰে সীমান্তৰ এটা অঞ্চল আৰু আমি এই গেষ্ট হাউচটো 103 নম্বৰ ৰুমত ৰাতি কটালোঁ। ইয়াত অৱশ্যে ৱাইফাই নাছিলে, পানীও খুব কমকৈ আহে আৰু ৰাতিটো প্ৰায় পানী নাছিলে। ৰাতিপুৱা পানী একো দিবৰ কাৰণে কৈ থৈ আহিছোঁ। এতিয়া এই ৰাস্তাটোৰে আপোনালোকে দেখা পাইছে, এই ৰাস্তাটো থাংকাৰজাম যিখন পাৰ্ক আছে, পাৰ্কলৈ এই চিধা ৰাস্তাটোৰে যাব পাৰে আৰু এই ধৰণে আপুনি গ'লে আমি বাংলাদেশৰ বৰ্ডাৰলৈ যাব পাৰিম। আৰু এইটো হৈছে ৰাতিপুৱা 6 বজাৰ থাংকাৰাম গাঁৱৰ এটা দৃশ্য, আপোনালোকে প্ৰত্যক্ষ কৰক। আৰু আমি 6 বজাতে উঠি ৰাতিপুৱাৰ এই পৰিৱেশটো উপভোগ কৰিলোঁ আৰু তাৰ পাছতেই আমি খোজকাঢ়ি ইয়াৰ পৰা প্ৰায় 5 মিনিটৰ যাত্ৰা কৰিলেই চিধা আমি যদি যাওঁ তেতিয়াহ'লে থাংকাৰাম পাৰ্কখন পামগৈ। আমি সেই পাৰ্কখনৰ ফালে গতি আৰম্ভ কৰিলোঁ আৰু এইটো এটা চাওক আপোনালোকে, ইয়াত এই ধৰণৰ মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট, এনেকুৱা ধৰণৰ কিছুমান পিলাৰ ইয়াত লগাই থোৱা আছে, কিছুমান চাইনবোৰ্ড আছে, এইখিনি মই দেখাইছোঁ। এতিয়া আমি থাংকাৰাম যিখন পাৰ্ক আছে তাত উপস্থিত হ'লোঁ, কিন্তু দুখৰ বিষয় যে প্ৰত্যেক বুধবাৰে এই পাৰ্কখন বন্ধ থাকে। সেইকাৰণে আমি আজি এই পাৰ্কখনলৈ যাব নোৱাৰিম আৰু আমি অলপমান তাতে ওচৰে পাঁজৰে অকণ ভিডিঅ' কৰিলোঁ আৰু চাই পেলাই গম পালোঁ যে ওচৰতে আৰু নতুনকৈ এখন পাৰ্ক এই অঞ্চলৰ মানুহে খুলিছে। আমি সেই পাৰ্কখনলৈ যাম আৰু এই ৰাতিপুৱাৰ যিটো নৈসৰ্গিক দৃশ্য বহুত ভাল লাগিলে আৰু কিন্তু দুখৰ বিষয়ে আমি আজি ভিতৰত সোমাব নোৱাৰিম। ইয়াত বহুত ধৰণৰ বায়'ডাইভাৰ্চিটি আছে। ইয়াত পখিলা চাওক, ৰাতিপুৱা সূৰ্যৰ পোহৰ লৈ থকা অৱস্থাতেই পখিলাটো বহি আছে। এনেকৈ বহুত ধৰণৰ পখিলা আছিলে, কিন্তু মই ফটো বা ভিডিঅ' ল'ব পৰা অৱস্থাত এটা পালোঁ কাৰণে মই আপোনালোকক দেখালোঁ। বৰ ভাল লাগিলে। পুৱাৰ ব্ৰেকফাষ্টৰ পাছত আমি এই নতুনকৈ খোলা যিখন পাৰ্ক আছে সেই পাৰ্কখনলৈ গ'লোঁ। পৰিয়ালক লৈ পেলাই মই গ'লোঁ, কিন্তু এওঁলোক যোৱাৰ আগতেই ৰাতিপুৱা মই যেতিয়া মৰ্ণিং ৱাক কৰিছিলোঁ 6 বজাত, তেতিয়াও এই পাৰ্কখনলৈ মোক আমাৰ গেষ্ট হাউচৰ যিজন ল'ৰা আছিলে এভাৰে লৈ আহিছিলে। প্ৰবাহিত পানীৰ শব্দই মানুহক মেডিটেশ্যনৰ অন্য এখন পৃথিৱীলৈ লৈ যাব পাৰে। ইয়াৰ পাছতে আমি এইখন পাৰ্কৰে অন্যতম এটা আকৰ্ষণ হৈছে যে শিৱলিংগৰূপী এটা পাথৰ আছে, সেই অঞ্চলটোলৈ আহিলোঁ আৰু আমাৰ পিছফালে এই নদীৰ নিচিনা আপোনালোকে দেখা পাইছে, সেইখিনি পাৰ হৈ সিটো পাৰে হৈছে বাংলাদেশ। এই অঞ্চলটোলৈ আমি চাবলৈ আহিলোঁ। ইয়াৰ পাছত ইয়াতেই এই পাৰ্কখনৰ কেইটামান নান্দনিক দৃশ্য GPS কেমেৰাৰে মই বন্দী কৰি ল'লোঁ, পাছত কেতিয়াবা চাবৰ বাবে। ইয়াৰ পাছত আমি চেৰাপুঞ্জী মানে চৌৰাৰ এটা অঞ্চলৰ এটা ৱাটাৰফলৰ ওচৰত আমাৰ পৰিয়ালৰ তিনিও এটা ভিডিঅ' লৈ ল'লোঁ আৰু তাৰ পৰা আমি আকৌ উভতি আহিলোঁ
অন্য ইক' পাৰ্কৰ ফালে উভতি আহি আছিলোঁ। সেই অঞ্চলটোৰ পৰা উভতি আহোঁতে ইয়াত এটা ভিউ পইণ্ট আছিল, বাংলাদেশ ভিউ পইণ্ট, আৰু তাৰ পৰা ফটো ল'ব আমি বিচাৰিছিলোঁ যদিও কুঁৱলীৰ কাৰণে আমি একো দেখা নাপালোঁ। শ্বিলঙৰ অকোৱা পকোৱা ৰাস্তাৰে আগবাঢ়ি যাওঁতে য'তেই মনোমোহা একোটা চিনেৰি দেখা পাওঁ তাতেই আমি একোখনকৈ ফটো উঠিলোঁ বা চালোঁ। আৰু এয়া চাওক আপোনালোকে কি ধৰণে কুঁৱলীৰ নিচিনাকৈ এই ডাৱৰবিলাক বিয়পি আহিছে। এনেধৰণৰ কিছুমান নৈসৰ্গিক দৃশ্যৰ ভিডিঅ' আৰু ষ্টিল ফটো আমাৰ কেমেৰাৰে আবদ্ধ কৰিলোঁ আৰু আমি আগবাঢ়িলোঁ শ্বিলঙৰ যি একা বেকা পথ, সেই একা বেকা পথেৰে। ইয়াৰ পাছত আমি আহি সোমাওঁহি এলিফেণ্ট ফলৰ সন্মুখত থকা পাৰ্কখনত। আৰু এই পাৰ্কখনত হিয়ান আৰু এমিয়ে দুয়ো খেলিলে। কিছুমান মুহূৰ্ত তেওঁলোকে তাত কটালে আৰু মই তাৰ কাষৰ পৰা যি এলিফেণ্ট ফল আছে, এলিফেণ্ট ফলৰ এক নৈসৰ্গিক দৃশ্য মোৰ কেমেৰাৰে বন্দী কৰি ল'লোঁ। দিনটো এনেদৰে পাৰ কৰি সন্ধিয়াৰ সময়ত আমি গধূলি শ্বিলংখন চাই উইণ্ডিয়াৰমেৰ হোটেলত আহি উপস্থিত হওঁ। আজি আমি 23 জুলাই আৰু কাইলৈ 24 জুলাই তাৰিখে ইয়াতেই থাকি 25 জুলাইৰ দিনা ইয়াৰ পৰা ঘূৰি যাম।